গুড মৰ্ণিং, ৱেলকাম বেক টু মাই চেনেল। জাষ্ট শুই উঠিয়ে ভাবিলোঁ আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। কি খবৰ আপোনালোকৰ? লাষ্টৰ ভিডিঅ'টো চাই কেনেকুৱা পালে? আমাৰ ঘৰৰ ওচৰৰ পৰিৱেশটো ইমান ধুনীয়া ন? আৰু মোৰ যে চবতকৈ এইটো ভাল লাগে, মানুহৰ যে ঘৰৰ আগত বস্তুবিলাক উলিয়াই থৈ দিয়ে যোনবিলাক তেওঁলোকৰ ইউজ নহয় আৰু যোনে মন কৰে লৈ যাব পাৰে। নাকটো বন্ধ হৈ আছে। আমাৰ ইয়াত মানে এইকেইদিন ইমান ধুনীয়া বতৰ, এই লাষ্টৰকেইদিন আৰু ধুনীয়াকৈ ৰ'দ দিছে, ভালো লাগে। শুই উঠিয়ে ৰ'দটো দেখোঁ, অলপনো পিছতো ইয়াৰ ৰ'দ চ'দ নাথাকিবই আৰু। আৰু টাইমিংটোও চেঞ্জ হয় ইয়াত, জানেনে? মানে অক্টোবৰ 30 তাৰিখৰ পৰা মই লাষ্ট ইয়াৰ এটা ভিডিঅ'ত কৈছিলোঁ, এইবাৰো বাৰু ক'ম টাইমিংটোৰ ওপৰত। এতিয়া আপোনালোকে, মই যে এটা যে হেল্থ ড্ৰিংক দিছিলোঁ ৰাতিপুৱা চাহৰ বদলি খাব পাৰে, সেইটো ট্ৰাই কৰিছেনে বাৰু? মই কিন্তু এতিয়াও খাওঁ দেই, ডালচেনি আৰু কফিৰ যে ড্ৰিংকটো, খাইছেনে আপোনালোকে? মই এতিয়া বনাওঁ, চাহকাপ লৈ পেলাই খাওঁ। মানে চাহ নহয় আৰু, কিন্তু মৰ্ণিং টি আৰু। ৰ'ব, বনাই লওঁ। এয়া ডালচেনি দি পেলাই উতলাই আছোঁ আৰু অলপমান কফি দি পেলাই ৰাতিপুৱা মোৰ দিনটো ষ্টাৰ্ট কৰোঁ। এইটো চাওঁ, কফি অলপমান দি দিওঁ। খুলিবই পৰা নাই, জাষ্ট অলপমান আৰু, পিঞ্চ অফ স্পুন। তাৰপিছত ডালচেনিৰ চাহটো বাকী দিম। এয়া মোৰ মৰ্ণিং টি। গুড মৰ্ণিং। ৰ'দ দেখিছেনে? পুৰা একদম চকুতে পৰিছে। চাদৰখন মানে আমি এনেকে কৰি থওঁ ৰ'দৰ কাৰণে। এনেকে বাহিৰতে চাহকাপ লৈ খাইছোঁ আৰু, একদম চাহৰ নিচিনাই লাগে ভাই। আৰু কফি অলপ দি দিওঁ যে ভাল লাগি যায় একদম। আমাৰ চক বাহিৰখন, বেছিদিন নাই আৰু বাহিৰখনত, বেছিদিন বহিব নোৱাৰোঁ নহয়। তাৰমানে ঠাণ্ডা আহিলে আৰু ক'ত বহিব পাম? অক্টোবৰ মাহটোৰ পৰা চাগে নোৱাৰিমেই, অক্টোবৰ মাহৰ পৰাই ষ্টাৰ্ট হ'বই অলপ অলপ ঠাণ্ডা, আৰু সোনকালে আন্ধাৰ হ'ব। এতিয়াওতো সোনকালে আন্ধাৰ হয়েই, মই এইকেইদিনে অলপ ইউটিলাইজ কৰিলোঁ আমাৰ গাৰ্ডেনখন, মিছ কৰিম পাই। ইয়াৰ চামাৰটো ইমান ভাল লাগে, একদম ফুল চুল পূৰা ধুনীয়াকৈ থাকে যে। মোৰ যে ফুলবিলাক হৈয়ে আছে পাই এতিয়ালৈকে, তাৰপিছত বিলাহীও হৈয়ে আছে। চাহটো খাই লওঁ। মানসে আকৌ আজি ব্ৰেকফাষ্ট বনাইছে, আজি বন্ধ বাৰ যে, ই কৈছে মই আজি বনাম, তুমি বনাব নে? মই যে ঠিক আছে বনোৱা, কিন্তু মই আগতে মানে মোৰ হেল্থ ড্ৰিংকটো খাই লওঁ। খাই লওঁ ৰ'ব। আজি বহুত দিনৰ পৰা জগিং কৰিব গ'লোঁ, মানে বহুত দিন যোৱা নাই, সদায় খোজেই কাঢ়ি থাকোঁ। ভাবিলোঁ আজি টাইমো আছে, অলপমান জগিং কৰি আহোচোন। আৰু ৱেডাৰটো ভালেই হয় এইকেইদিন, পুৰা একদম ধুনীয়াকৈ ৰ'দ দি আছে। তাকে ভাবিছোঁ এতিয়া এটা ৰেচিপি বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মই মানে বহুত দিন আগতেই বনোৱা, ইমান খাই ভাল পাওঁ, মানুহে ক'লে বনোৱাচোন আজি। আজি মানে বস্তুটো আছেও, সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাওঁ। গা চা ধুই আজৰি হ'লোঁ, এতিয়া বনাওঁ ব'লক ৰেচিপিটো। পাকঘৰলৈ যাওঁ, ফ্ৰিজত আছে বস্তুটো উলিয়াওঁ। এইটো বস্তু দি আজি ৰেচিপিটো বনাম। মাছৰুম ভালকেইখিনি ধুই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এয়া চাওক, বিলাহী এটা এটা আনিয়ে থাকোঁ আমি, বহুত দিন ধৰি বিলাহী কিনাই নাই। এইটো সেউজীয়াতে ছিঙিয়ে আনো, থৈ দিলে মানে ৰঙা হৈ যায় যে, সেইকাৰণে ছিঙি আনিছোঁ আৰু। এয়া মাছৰুমখিনি ধুলোঁ, তাৰপিছত মাজতে এফাল এফাল কৰি দিছোঁ। মাছৰুমখিনি ভাল লাগে ন? মইতো মাছৰুম খাই ভাল পাওঁ। বাটাৰ লৈছোঁ, গাৰ্লিক আৰু পিঁয়াজখিনি কাটি ল'লোঁ সৰু সৰুকৈ, মিহি মিহিকৈ, আৰু ক্ৰীম, আৰু ইয়াত দিম বেজিল হেৰিটো, মানে ড্ৰাই পাউডাৰটো, আৰু অকল জালুক। অকল এইকেইটা ইনগ্ৰিডিয়েণ্ট দি বনাম, চাই থাকক আপোনালোকে। এতিয়া কাটি থোৱা পিঁয়াজখিনি বাটাৰত দি দিলোঁ, জাষ্ট অলপমান চটে কৰিম আৰু। পিঁয়াজখিনি অলপমান ফ্ৰাই হ'বলৈ দিম, তাৰপিছত পিছৰ বস্তুটো দি আছোঁ ৰ'ব। এতিয়া দিলোঁ নহৰুখিনি, একেলগে নহৰু আৰু পিঁয়াজখিনি মানে অলপমান ল' চিমত দি পেলাই ঢাকি থৈ দিলোঁ। তাৰপিছত দিছোঁ মাছৰুমখিনি, মাছৰুমখিনি জাষ্ট অকল এফালহে কৰিছোঁ, মানে নহ'লে এনেও ষ্ট্ৰিং কৰিব যে সৰুৱে হৈ যাব, সেইকাৰণে মই এতিয়া নিমখ চিমখো দিয়া নাই। দেখাত বহুত বহুত নিচিনা লাগিছে,
কিন্তু ইয়ার পাছে পানি উলাই কমি যায় ন এতিয়া অলপমান কমি গল এতিয়া হে মই নিমখ অলপমান দিলো তথাপিও বেছি নিমখ দিয়া নাই লাগিলে পিছতকে দি দিম আৰু এতিয়া অলপমান হে নিমখ দিছো ভালকে লড়াই লও এখিনি তাৰ পিছৰ প্ৰসেছখিনি দেখাই আছো এতিয়া নেক্সট ইনগ্রিডিয়েন্টটো হৈছে জালুক মানে মই যোনটো ডিশ বনাইছো এটো জালুক দিলে হে ফ্লেভারটো ভাল লাগে কাৰণে জালুক অকমান দি দিলো চাওক না কিমান কমি গল কৈছিলো নহয় একেবাৰে অকমান হৈ যায় পায় মাছৰুম বিলাক প্ৰথমতে ইমান বেছি বেছি লাগে এতিয়া নেক্সট ইনগ্রিডিয়েন্টটো হৈছে এইটো চাওক ক্ৰিম এটো ক্ৰিম দি দিছো ইয়াত এটো একচুয়ালি মই ডিশটো নাম হয় ক্ৰিমি গার্লিক মাছৰুম সেইকাৰণে ক্ৰিম দি বনাইছো আৰু এতিয়া অলপমান খালি প্লেটখনৰ পৰা ইফালে আনি থৈছোঁ নহ'লে মানে ক্ৰিমখিনি ঠাণ্ডা আকৌ ফাটি যাব পাৰে নহয় গৰম হৈ আছে যে এতিয়া অলপমান এইখিনি মানে উতলিবলৈ দিম আৰু তাৰ পিছৰ ষ্টেপটো দেখাই আছোঁ এইটো হৈছে বেজিলৰ ড্ৰাইড পাউডাৰটো এইটো অলপমান ওপৰত দি দিম এনেই ফ্লেভাৰটোৰ কাৰণে হয় এইটো মেণ্ডেটৰী নহয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে কিন্তু মোৰ আছে যেতিয়া দি দিছোঁ আৰু ফ্লেভাৰটো ভাল লাগে এয়া চাওক ৱাও স্মেলটো ইমান ধুনীয়া লাগিছে মানে বাটাৰ গাৰ্লিক আৰু বেজিলৰ যোনটো পূৰা স্মেলটো বিৰাট ধুনীয়া লাগিছে এইখিনি অলপমান এতিয়া উতলিবলৈ দিম আৰু আকৌ তাৰমানে একদম ক্ৰিমি টেক্সচাৰটো নহালৈকে অলপ উতলাই থাকিম তেতিয়া মানে ভাল লাগিব ন পূৰা ডাঠ ডাঠ হ'ব যে এয়া চাওক একদম পূৰা ক্ৰিমি হৈ গ'ল এতিয়া বাতি এটাত নমাই দিওঁ এনেকুৱা টেক্সচাৰটো হ'লেহে কিন্তু ভাল লাগে নহ'লে অলপ মানে পনীয়া পনীয়া নিচিনা হৈ থাকে যে তেতিয়া আকৌ ভাল নালাগে পূৰা ক্ৰিমি হ'ব লাগিব একদম মাছৰুমটো মানে খালে পূৰা ক্ৰিম ক্ৰিম ফিল হ'ব লাগে এয়া আজি আমি বাহিৰতে খাব লৈছোঁ কালিৰে চলে আছিলে আৰু এয়া বাটাৰ গাৰ্লিক মাছৰুম কেনেকুৱা হৈছে তুমি খাই পেলাই কোৱা আমি আজি একদম বাহাৰৰ নাজাৰা লৈ লৈ একেবাৰে লাঞ্চ কৰিব লৈছোঁ আমি বহুদিন বনোৱাও নাছিলো ন এইটো মাছৰুম পোলাও বনাব মন নগ'ল আৰু মোৰ মানে এইটো অলৰেডি হেভিয়ে যে পোলাওটো পোলাওটো হেভি হৈ যায় এইটো অলৰেডি বাটাৰ ক্ৰিম দি বনাইছোৱেই আৰু সেইটো কাৰণে মই ভাবিলো একচুৱেলি পোলাওৰ লগত বাৰু বেছিকৈ যায় এইটো হয়নে কোৱাচোন কেনেকুৱা হৈছে ভাল হৈছে ঠিক আছে আমি খাওঁ দিওঁ এই চলেখিনিও ভাল হৈছিলে এইখিনি কালিৰে কালাৰটো ধুনীয়া হৈ আছে ন খাই লওঁ এতিয়া দুপৰীয়া ভাত চাত খাই মানে আজি শুৱাই নহ'ল গম নাপাওঁ টাইমটো কেনেকৈ পাৰ হৈ গ'ল এতিয়াও বাৰু ৰ'দ ওলাই আছে কিন্তু আমাৰ বজাৰ সোপা কৰিব আছিলে কৈছিলোঁ যে এতিয়া লৰালৰিকৈ ওলাইছোঁ মানচ অহাই নাই মই দৌৰি দৌৰি গৈছোঁ সি মোক কৈছে তুমি বোলে ভিডিঅ' কৰি যাবা নহয় বোলে তোমাৰ টাইম লাগিব সেইকাৰণে বোলে তুমি আগে ভাগে যোৱা মই একেবাৰে দৌৰি দৌৰি আহিছোঁ এই 5 মিনিট আছে বাছৰ কাৰণে লৰালৰিকৈ ওলাইছোঁ আপোনালোকক আজি এটা বস্তু দেখাম ভাবিছোঁ মানে আগৰ ভিডিঅ'টোত ওচৰে পাঁজৰেতো চব দেখালোৱেই আৰু আমাৰ ইয়াত ধুনীয়াকৈ গোটেইখিনি আজি এটা বস্তু দেখাম ভাবিছোঁ সদায় যে কৈ থাকোঁ বাছৰ টাইমিং ইমান বাছৰ টাইমিং ইমান দৌৰি দৌৰি যাওঁ বাছ ষ্টপেজবিলাকৰ মানে ছাইডতে এনেকৈ বোৰ্ডবিলাক থাকে সেইটো লিখি থোৱা থাকে মানে বাছ নাম্বাৰ কোনটো টাইমিঙত কোনটো ডেষ্টিনিলৈ যাব আমি এতিয়া যোনটো ফালে যাম মানে সেইটো ফালে বাছখন 5 মিনিটত আছে মই 5 মিনিটত আছোঁ আছে কৈছোঁ হয় মানচ দেখোন আহিয়ে পোৱা নাই মিছ হ'ব যেন পাইছোঁ নেক্সট বাছখন ল'ব লাগিব নেকি হ'ব বাৰু মই আপোনালোকক হেৰিটো দেখাওঁ খালি বাছ ষ্টপেজৰ হেৰিটো ৰ'ব দৌৰি দৌৰি যাওঁ পাই লওঁ সেইখিনি মইতো পাই গ'লোঁ সেই বাছ ষ্টপেজ মানচে পোৱাহি নাই সেইখিনি দেখিছেনে সেইডোখৰ মানুহবিলাক ইয়াতে ৰখি অ'পেনলি পূৰা বিয়েৰ ৱাইন চুৱাইন খাই থাকে মানে ইয়াততো তেনেকুৱা ইলিগেল নহয় ন আমাৰতো ৰাস্তাত তেনেকৈ খালে পুলিচে ধৰিয়ে নিব চাগে ইয়াত পূৰা মই ভাবিছোঁ ইমান হুলস্থুল কিহৰ হৈছে
তারপিছত দেখিছো পুরা ওপেনলি ওয়াইন খাই আছে এটু মাছৰ এখানে পালোহি এটু বাস স্টপেজ এটু ঘর এনেকে বহিব পারা আছে এ আমার ঘর পা অলপ এ দেখিছেনে এই যে রাস্তাত যে লিখিত আছে BUS বুলি সেইখিনিতে বাসখন রাখিব তাৰপিছত আমি যাম ইয়াতে বহিব পাৰে এই বোর্ডখন যে দেখিছেনে এই বোর্ডখনতে মানে বাসৰ টাইমিং বাস নাম্বার কোনখন বাস কোনটো টাইমত যাব তেনেকে সব লিখি থোৱা থাকে এতিয়া চাগে আমাৰ এখন বাস মিছে হ'ব কাৰণ মানুহ পোৱাহি নাই নাজানো আৰু আহিছে নেকি বাৰু নাই নাই সেইটো যে দেখিছে সেইটো বাস ষ্টপেজ সেইটো বাস ষ্টপেজ আকৌ হেৰি ইফালে যোৱা উল্টাকে এতিয়া আমি যাম এইফালে আৰু সেইটো বাস ষ্টপেজ এইফালে যাব এতিয়া ৰ'ব মানুহ আহালৈকে ৰ'ব তুমি পালাহি মই ভাবিছোঁ আজি বাস মিছ কৰিম নেকি আৰু মোৰ ভিডিঅ' বনায়ো বাৰু হৈ আছে মানে বনাই আছোঁ আৰু এইটো ঘৰত এইখন বাছ বাছ লিখি থোৱা থাকে একদম পুৰা সঁচাকৈ বাছখন এইখিনিতে ৰখেহি ন ৰাস্তাৰ ওপৰত য'ত মানে বাছ লিখি থোৱা থাকে একদম এইখিনিতে ৰখে সেইটো ষ্টপেজৰ সেইখিনিত ৰখে আৰু এইটো ষ্টপেজৰ এইখিনি আৰু এইখিনি এতিয়া বাছ কিমান দেৰি আছে আহিবলৈ অঁ তেতিয়াহ'লে পটককৈ পালোহি মই দেই দৌৰি দৌৰি আহিছোঁ ফুপাই ফুপাই ইমান টেষ্টি আইচক্ৰীম এটা পালোঁ সদায় মানে ভাবি থাকোঁ এইখনৰ পৰা খাম বুলি আৰু যদি মাছৰ কাৰণে অলপ টাইম আছে তাৰপিছত মই ইয়াক ক'লোঁ বোলাচোন এনেও গোটেইটো আইচক্ৰীম শেষ কৰিব কেতিয়াও নোৱাৰোঁ ডাঙৰ ল'লে সেইকাৰণে অকণমান এটা লৈছোঁ বেলেগ টেষ্টি চোৱাচোন খাই চোৱা ভাল ন ক্ৰীমটো বিৰাট ধুনীয়া এটা মিক্স আছে দুটা ফ্লেভাৰ আছে তলত ই পৰিলে ক'ত পৰিলে ইয়ে ৰাম টি শ্বাৰ্টত পৰিলে খাই লওঁ আইচক্ৰীমটো এই আমাৰ এইখিনিতে দেখিছে নে গৰমত একেবাৰে ঢাকিছে মই ভিডিঅ' কৰোঁতে অঁ এই জৱান মুভিখন চবেই ভাল আছে বুলি কৈছে আমাৰ ইয়াত কেতিয়া আহিব ন চাব লাগিব ন আমাৰ ইয়াত আহিলে টিকেট পাবলৈহে নাই টিকেট পাবলৈহে নাই গানকেইটাকে শুনি আছোঁ ভাল লাগিছে আৰু মই কি ডিনাৰ বনাইছোঁ দেখাই আছোঁ ৰ'ব আপোনালোকক এয়া চাওক হেৰি এনেকুৱা চচেজ আছিলে তাৰপিছত চুপ টাইপ খাম আজি এইটোৱে মোৰ ডিনাৰ আৰু ঠিক আছে দিয়ক ভিডিঅ'টো আজি ইয়াতে সামৰোঁ বাই বাই